অসমীয়া জাতিৰ প্ৰতিষ্ঠাৰ অন্যতম খনিকৰ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই দিনটোত তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আৰু ৰূপকৰ জ্যোতিপ্ৰসাদৰ আদৰ্শৰে এই জাতিটো আমি আগবঢ়াব লাগিব আৰু অসমীয়া জাতিৰ নতুন প্ৰজন্মক জ্যোতিপ্ৰসাদৰ আদৰ্শৰে আগুৱাই যাবলৈ হ'লে তেখেতৰ যিসমূহ সৃষ্টিৰাজি, তেখেতৰ যিখিনি কৰণীয়া আমি আজিৰ তাৰিখত জনসাধাৰণৰ লগতে অসম চৰকাৰে এই বিষয়ে বিশেষ গুৰুত্ব প্ৰদান কৰিব লাগিব। কাৰণ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ যদি আমি প্ৰতিটো মুহূৰ্ত চাওঁ, এজন বিপ্লৱী হিচাপে তেখেতে যিসমূহ গীত গাইছিলে সেইসমূহ গীতে আজিও জনসাধাৰণক বা নতুন প্ৰজন্মক এটা দেশপ্ৰেমৰ এটা আপ্লুত কৰে। আৰু তেনেকৈ তেখেতৰ সৃষ্টিৰাজিয়ে ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম অসমীয়া দ্বিতীয় চিনেমা নিৰ্মাতা নিৰ্মাণ কৰিছিল জয়মতী। গতিকে তেখেতৰ প্ৰথম অসমীয়া ছবি নিৰ্মাণ কৰা হিচাপে আমাৰ জাতিটোক এটা উচ্চ পৰ্যায়লৈ লৈ গৈছিলে। কিন্তু সেই জ্যোতিপ্ৰসাদ আগৰৱালাই আজি যিধৰণে আদৰ বা যিধৰণে আমি অসমীয়া জাতিয়ে বা অসম চৰকাৰে যিধৰণে এই শিল্পীগৰাকীক শ্ৰদ্ধা কৰিব লাগিছিল সেইটো এতিয়াও যেন হোৱা নাই। গতিকে এই ক্ষেত্ৰত সৰ্বভাৰতীয় পৰ্যায়ত জ্যোতিপ্ৰসাদ আগৰৱালক আগুৱাই নিয়াৰ কাৰণে অসম চৰকাৰ তথা কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে মই আহ্বান জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।